কি কৈছে এইবিলাক। গতিকে এই কথাবিলাকে খুব বেয়াকৈ আঘাত হানে। আৰু বেছি ৰোমন্থন মই নকৰোঁ, কাৰণ আমাৰ ফেমিলিৰ লগত এটা তাৰ নিবিড় সম্পৰ্ক আছিলে। কেনেভাৱে এই নিবিড় সম্পৰ্কটো গঢ় লৈ উঠিল মই নিজে নাজানো। সাংবাদিক হিচাপেই হওক বা বন্ধু হিচাপেই হওক বা ভাই হিচাপেই হওক বা ককাই হিচাপেই হওক, মই লগ পোৱাৰ পিছৰ পৰা মৰিগাঁও জিলাৰ সাংবাদিকসকলৰ কথা মই বখনাই নকওঁ বা বেছি বহলাই নকওঁ। সকলো সাংবাদিকৰ লগত মোৰ এটা নিবিড় সম্পৰ্ক আছে। আৰু সেই ৰাতুল ডেকাও প্ৰয়াত ৰাতুল ডেকাৰ গৃহত আজি সদৌ অসম সাংবাদিক সন্থা আৰু মৰিগাঁও জিলা সাংবাদিক সন্থা আৰু মৰিগাঁও জিলা মেডিয়া ক্লাবৰ জৰিয়তে আজি স্মৃতিচাৰণ সভা আয়োজন কৰিছিলে আৰু এই স্মৃতিচাৰণ সভালৈ আমাকো আমন্ত্ৰণ কৰিছিল। অতি গুৰুত্বপূৰ্ণ কথা এইটোহে যে মৰিগাঁও জিলা সাংবাদিক সন্থাৰ বিষয়বীয়াসকলে ৰাতুল ডেকাৰ স্মৃতিত এখন স্মাৰক গ্ৰন্থ, অতোৱালৰ বেলি নামৰ এখন স্মাৰক গ্ৰন্থ তেখেতসকলে খুব কম দিনৰ ভিতৰতে সজাই পৰাই উলিয়াইছিল। আৰু সেই স্মাৰক গ্ৰন্থখনি আজি স্মৃতিচাৰণ সভাতেই উন্মোচন কৰিবৰ কাৰণে আমাকো আমন্ত্ৰণ কৰিছিল। তেওঁৰ আত্মাই যেন সদগতি লাভ কৰক আৰু অনাগত ভৱিষ্যতৰ দিনত পৰিয়ালটোক আমি সকলোৱে মিলি কেনেভাৱে সহায় কৰিব পাৰোঁ এই কথাখিনিকে আজি ৰোমন্থন কৰিলোঁ। আমাৰ অতি মৰমৰ সাংবাদিক সমাজকৰ্মী ৰাতুল ডেকাৰ আজি আদ্য শ্ৰাদ্ধ। এই আদ্য শ্ৰাদ্ধৰ উপলক্ষে আমি সাংবাদিক পৰিয়ালে, সাংবাদিকসকলে এখন স্মাৰক গ্ৰন্থ আজি আমি উন্মোচন কৰিছোঁ। এই স্মাৰক গ্ৰন্থখন উন্মোচন কৰিছে তিৱা স্বায়ত্ব পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য জীৱন চন্দ্ৰ কোঁৱৰ ডাঙৰীয়াই। ৰতুৱাল বেলি নামৰ এই স্মৰণিকা গ্ৰন্থখনিত বিভিন্নজনৰ শুভাকাংক্ষী আৰু বিভিন্নজনৰ বিশিষ্ট লিখকে ইয়াত লিখনি দিছে যে ৰাতুল ডেকাৰ যি জীৱনৰ প্ৰণালী, ৰাতুল ডেকাই সমাজখনৰ কাৰণে যিখিনি কাম কাজ কৰিছিল সেইখিনি আজি স্মৃতিচাৰণ হৈছে। আৰু আজি আমাৰ সাংবাদিকসকলেই নহয়, বিশিষ্ট লোকসকল আজি আহিছে, গাঁৱৰ ৰাইজ আহিছে, আৰু ৰাতুল ডেকাই যে সমাজখনৰ কাৰণে কিবা কৰিছিল সেই কথাবিলাক আজি স্মৰণ কৰিছে সকলোৱে। সেইকাৰণে আমি আশা কৰিছোঁ যে অনাগত দিনত যাতে ৰাতুল ডেকাই যিখিনি কাম কাজ কৰিবলৈ কৰি গৈ থৈ গৈছে আৰু যিখিনি আধৰুৱা কাম আছে সেইখিনি যাতে সাংবাদিকসকলে কৰিব পাৰে, সমাজখনে কৰিব পাৰে, তাৰ কাৰণে আজি সকলোৱে চিন্তা কৰিছে শুভচিন্তকসকলে। ঠিক মৰিগাঁও সাংবাদিক ৰাতুল ডেকাৰ মৃত্যু আজি 13টা দিন পলিল আৰু 13টা দিন পলা আজি আদ্য শ্ৰাদ্ধ। গতিকে সকলো সমবেত হৈছে মৰিগাঁও জিলাৰ সকলোবোৰ সাংবাদিক, তেখেতৰ যি শোক সন্তপ্ত পৰিয়ালবৰ্গত আজি আমি এখন শোকসভা অনুষ্ঠিত কৰিলোঁ, লগতে এখন স্মৃতিচাৰণ সভা অনুষ্ঠিত হৈছে য'ত তেখেতৰ স্মৃতি লৈ এখন গ্ৰন্থ উন্মোচন কৰা হৈছে। গতিকে আমি বৰ্তমান তেখেতৰ পৰিয়ালৰ যি শোক সন্তপ্ত পৰিয়াল, তেখেত পৰিয়ালটোক সমবেদনা জ্ঞাপন কৰিছোঁ আৰু তেখেতৰ যি মৃত্যুৰ ৰহস্য, মৃত্যুৰ ৰহস্য এতিয়াও সম্পূৰ্ণকৈ উদঘাটন হোৱা নাই। গতিকে অনাগত দিনত আমি আশা কৰিম যদি তেখেতৰ পথ দুৰ্ঘটনা ঘটিছে তেন্তে সেয়া ভগৱানৰ ওপৰত, আৰু যদি কেনেবাকৈ সেয়া এটা পৰিকল্পিত হত্যাকাণ্ড তেন্তে নিশ্চয়কৈ সেয়া আৰক্ষীৰ অনুসন্ধানত ওলাই পৰিব। গতিকে আমি পৰৱৰ্তী সময়লৈ ৰ'ব লাগিব যে প্ৰকৃততে সেয়া কি ঘটনা সংঘটিত হৈছিল। গতিকে বৰ্তমান আজি 13টা দিন উকলি গৈছে, 13টা দিন উকলি যোৱাৰ পিছতো কিন্তু প্ৰকৃত ঘটনাটো পোহৰলৈকে অহা নাই। গতিকে আজি তেখেতৰ পৰিয়ালবৰ্গৰ ওচৰত আমি সকলো আহিছোঁ, আহি যিমান পাৰোঁ যেনেকৈ পাৰোঁ সহায় কৰাৰ চেষ্টা কৰিছোঁ। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।